নমস্কাৰ, মই কল্পনা পাটোৱাৰী আৰু আজি কিছু ঘণ্টা পূৰ্বে মই কথা পাতিছিলোঁ আপোনালোকৰ সৈতে। যোনে যোনে চাই আছে, ফলো কৰি আছে, গম পাই যে আমি আসাম কনভেনশ্যনৰ কাৰণে নৰ্থ আমেৰিকাৰ ভেংকুভাৰত আমি সকলোৱে কেইবাদিনৰ পৰা একেলগে আছোঁ আৰু আজি মোৰ ইয়াত শেষ নিশা, এতিয়া নিশা ক'ব লাগিব ইয়াত নিশা। আৰু এতিয়া এই অঞ্চলটোৰ নাম কি? চাৰে চাৰি চাৰি এই অঞ্চলত আছো আৰু আজি আমি আছো পিংকি আৰু অমলাংগাৰ ঘৰত, আমি তেওঁলোকৰ ঘৰ আৰু সকলোৰে ঘৰবোৰ ইমান ধুনীয়া। লাষ্ট থ্ৰী ফ'ৰ নাইটছ মানে আমি সকলোৱে প্ৰতি নিশা একেলগে সময় কিছু কটাইছো আৰু কালি এফালে আছে আমাৰ স্বাস্তি আৰু অব্যৰ্থ তেওঁলোকৰ ঘৰতো আছিলো আৰু ফেচবুকত ইনফেক্ট ফটো এখনো দিয়া হৈছিলে, ইমান ধুনীয়া, বাহিৰৰ পৰা বিৰাট ভাল লাগিছিলে, মেনশ্যন যেন লাগিছে পুৰা। আৰু ইনফেক্ট ইয়াত ভাস্কৰ আৰু আমাৰ ৰঙিয়াৰ আপী বুলি মই তাইক কওঁ, শোভা ৰঙিয়াৰ শোভা তেওঁলোকৰ ঘৰলৈ গৈছো প্ৰথম দিনাখন। ইনফেক্ট মই ফাৰ্ষ্ট তোমালোকৰ তালা মাৰিছো আৰু আজি একেলগে আকৌ এবাৰ তেওঁলোকে মোৰ কাৰণে বিশেষকে পিংকিহঁতে এবাৰ কষ্ট কৰাৰ নিচিনা হলেও একেলগে সময়খিনি দিয়াটো মতাটো সকলো ব্যস্ত থাকে। নাই নাই সেনেকুৱা একো এতিয়া আৰু ফৰ্মেলিটিজ নাই একদম নাই, কাৰণ লাষ্ট মই এসপ্তাহত সঁচাকে কনভেনশ্যনৰ নামত বেলেগ বেলেগ ঠাইৰ পৰা নৰ্থ আমেৰিকাৰ বহু লোক বহু বিশেষকে মই ৰাতিপুৱাও কৈছো আজি যে বহু মহিলা এনেকুৱা মই পালো যোন মোৰ মাৰ বয়সৰ, কিছুতো মাতকেও ডাঙৰ, মানে সেই বয়সৰ মহিলাসকলে আহি কেনেকে আশীৰ্বাদ দিছে, মৰম কৰিছে। তো মই ভাবিলো এবাৰ সকলোৰ লগত মিলি আৰু কথা পাতো। তো প্ৰথমতে যিহেতু তোমালোকৰ ঘৰত আছো পিংকিক আৰু অমলাণ্ডাক মই সুধিম। অমলাণ্ডা আৰু ডাবুদা আৰু আপোনালোকে স্বাস্তিকো দেখিছো, ভাস্কৰটো এংকাৰিং কৰাৰ সময়তো মই দেখা পাইছো মোৰ লগতেও আছিলে, বহু কষ্ট কৰি ভেংকুভাৰৰ অনুভৱটো কেনেকুৱা? আগতে হৈছেনে কনভেনশ্যন ইয়াত? এইটো ফাৰ্ষ্ট টাইম আছিলে ভেংকুভাৰ, ফাৰ্ষ্ট অলো 1980 পৰা হৈ আছে। জেনেৰেলি কনভেনশ্যন ইউএছত হয়, টৰণ্টোৰ ছাইডত হৈছে, টৰণ্টোত হৈছে, কেলগেৰীত হৈছে, কিন্তু ভেংকুভাৰত ৱেষ্ট কোষ্টত দিছো এজ এ ফাৰ্ষ্ট টাইম। সো আমাৰ অবভিয়াছলি আমাৰ যোনটো গ্ৰুপে কাম কৰিছো নিয়াৰ অল আৰ সেম এজ গ্ৰুপ, ইট ওয়াজ এ গ্ৰেট এক্সপিৰিয়েন্স। মানে তাৰপিছতে আমি ভাবিলো যে ভেংকুভাৰত আমাৰ বেছখিনি অসমীয়া মানুহ গোট খাইছে, চ' এইখিনি গোট আমাৰ বেছখিনি মানুহ হৈছো, চবেই আমাৰ এটাই উদ্দেশ্য আছিলে যে ভেংকুভাৰকো আমাৰ অসম কনভেনশ্যন খন আমাৰ ইয়াতে লৈ আহিব লাগে, ল'ৰা ছোৱালী বিলাকে অলপমান জানিব লাগে অসমীয়া সংস্কৃতি ভেংকুভাৰ আসাম কনভেনশ্যনৰ জৰিয়তে। উদ্দেশ্যটো প্ৰথম উদ্দেশ্যটো হৈছে অসমীয়া সংস্কৃতিটো জীয়াই ৰখা ইয়াতে নৰ্থ আমেৰিকাত। আমিতো আমাৰ ছেকেণ্ড জেনেৰেশ্যন ফাৰ্ষ্ট জেনেৰেশ্যন চব ইয়াতে আছে, চ' তেওঁলোকে তেওঁলোকৰ ল'ৰা ছোৱালী আমাৰ ল'ৰা ছোৱালীবিলাক অসমীয়া অসমীয়া কথা বহুতেই এতিয়া শিকিছে, আমাৰ ঘৰত অসমীয়া কথা কওঁ, তেওঁলোকে জানিব লাগে আমি ক'ৰ পৰা আহিছো, আমাৰ কি সংস্কৃতি, এইটো বহুত ইম্পৰ্টেণ্ট বস্তু। আমি যিখন ৱৰ্ল্ডত থাকো, ৱেষ্টাৰ্ণ ৱৰ্ল্ডত, আমি আমাৰ ল'ৰা ছোৱালী উই ৱান্ট কি যে ৱেষ্ট আৰু ইষ্টৰ মাজত আমাৰ এটা মিশ্ৰণ হওক, এটা মিক্স অফ কালচাৰ হওক, জানক আদান প্ৰদান হওক, ৱেষ্টে যাতে জানে আমাৰ কালচাৰটো কি, আমি উই আৰ ৰিচ কালচাৰ, এই বস্তুটো যাতে জানে। চ' প্ৰধান উদ্দেশ্যটো হৈছে আমাৰ প্ৰমোট কৰাৰ কাৰণে আমাৰ কালচাৰটো, প্ৰথম নিজৰ মাজত বুলি নহয় আমাৰ গোটেই নৰ্থ আমেৰিকাত। আমি আমাৰ যেতিয়া আমি আমি পাতো কনভেনশ্যন, আমি অকল অসমীয়াবিলাককে আমি ইনভাইট নকৰোঁ। আমাৰ কিন্তু মইতো নন এছামিজক দেখা নাই, তাৰপিছত দেখা পাইছে আমাক ইনভাইট কৰিছে তেওঁলোকৰ কালচাৰ। আচ্ছা আপুনি এনেই মানে আপোনাৰ প্ৰফেশ্যন ইয়াত কিহৰ লগত জড়িত? মই কেমিকেল ইঞ্জিনিয়াৰ হৈ পেলাই আহিছিলো অসমৰ পৰা, তাৰপিছত ইউএছএ লৈ আহিলো, ইউএছৰ পৰা মই কেনেডা মুভ কৰিলো, কেনেডাত মই এতিয়া বৰ্তমান আই টি কনচালটেণ্ট হিচাপে মই কাম কৰোঁ।
মই অৰিজিনেল লাইম আছে চিভিল ইঞ্জিনিয়াৰ মই যোৰহাট ইঞ্জিনিয়াৰিং কলেজৰ পৰা চিভিল ইঞ্জিনিয়াৰিং কৰিলো তাৰপিছত ইয়ালৈ আহি পেলাই মই এনভাইৰনমেণ্টেল ইঞ্জিনিয়াৰিং কৰিলো ইউনিভাৰ্চিটি অফ ব্ৰিটিছ কলম্বিয়া তাৰপিছত এতিয়া মই চাকৰি কৰো ৱাটাৰ চাৰ্ভিচেছ প্লেনিং মানে এতিয়া হোৱাট হেপেন্স ইজ আমাৰ 2.5 মিলিয়ন মানুহ আছে ভেনকুভাৰত আৰু চবৰ কাৰণে পানী লাগে সেই পানীৰ প্লেনিংটো কেনেকে হ'ব চ' কাৰেণ্টলি আমি প্লেনিং কৰিছো 50 ইয়াৰ্ছ ডাউন ৰোড আমাৰ পানী কেনেকে আহিব so population next 50 years next 50 years we know amar pani kiman ase tar pisot ki korim karon ami janu manu bari bari goi thaki keneke treat korim keneke paisa aibo korpra ki aibo ei bostu tu ar tar upore aro ta kam korisil moi at solid waste amar garbage management jenuka hoy sei bostu tu upore kam korisil ebar guwahati gopla last city amar guwahati goisilu tete dipor bilor phale amar jontu notun garbage disposal site bonaisil hetu sai dilu তেতিয়া মানে আই ফেল ইয়াত বহুত মানুহৰ লট অফ পিপল হেভ এক্সপিৰিয়েঞ্চ হিয়াৰ নলেজ হিয়াৰ শুড বি এ ৱে অফ আছ হেল্পিং আসাম আউট ইন সাম ৱে কিবা কৰি পেলাই যে আমাৰ নলেজ ট্ৰান্সফাৰটো কৰিব পাৰোঁ তাত এনেকুৱা ধৰণৰ ছ'চিয়েল ইছ্যুজ বা এনভাইৰনমেণ্টেল ইছ্যুজত দেট ইজ হোৱাট মই ভাবো যে আনা যোনটো কনভেনশ্যন হয় উই শুড একচুৱেলি এক্সপ্লোৰ দেট অপশ্যন এজ ৱেল কেনেকে হেল্প কৰিব পাৰোঁ ইনফেক্ট অৰবিন্দ ফুকনে হি গেভ আ স্পীচ এবাৰ মাজুলী ইৰোচনৰ ওপৰত কেনেকে কাম কৰে সেই তেনেকুৱা ধৰণৰ সেই বস্তুবিলাক কাম অলপমান মই বাই প্ৰফেশ্যন আই এম এ লয়াৰ কিন্তু এতিয়া মই কাম কৰো ক্ৰাউন কৰ্পৰেশ্যন আই চি বি চি বুলি পেলাই চ' মটৰ ভেহিকল এক্সিডেণ্ট ৰিলেটেড ইছ্যুজ বিলাকত মই কাম কৰো ক্লেইমছ ডিপাৰ্টমেণ্টত আই এম এ মেনেজাৰ দে চ' মই পুনেৰ পৰা 5 ইয়াৰ্ছ ল' কৰি পেলাই আহিলো তাৰপিছত বি আৰ সূত্ৰে আহিলো এইখন দেশলৈ মিগ্ৰেট কৰিলো কৰি পেলাই এতিয়া ইয়াতে মোৰ ইটছ বিন 18 ইয়াৰ্ছ নাও আৰু ভাস্কৰ মই কম্পিউটাৰ চায়েন্সৰ গ্ৰেজুৱেট আছিলো অসম পৰা জালুকবাৰী আসাম ইঞ্জিনিয়াৰিং কলেজৰ পৰা ইয়াতে এতিয়া আই টি কনচালটেণ্ট মই ইয়াতে হস্পিটেল মেনেজমেণ্ট কোম্পানী এটাৰ লগত জড়িত তাতে মই ডাটাবেজৰ আৰ্কিটেক্ট এণ্ড মেনেজাৰ আৰু পিছফালে বহি আছে শোভা কি কৰে শুনা পাবা ন মই ইয়াতে চি এন বি চি বুলি বেংক এটাত কাম কৰো তাৰ মই ইনভেষ্টিগেশ্যন ডিপাৰ্টমেণ্টত আছো আৰু মই আচলতে আহিছিলো মানে মোৰ মই আছিলো লেকচাৰ দিছপুৰ কলেজৰ অৰিজিনেলি কি ছাবজেক্ট আছিলে মেথছ তাৰপিছত বিয়াৰ পিছত গুচি আহিলো কিন্তু মোৰ ইয়াতে এডুকেশ্যনটো মোৰ লগা নাই মানে ইজিলি মই ডেভেলপ কৰিব পাৰিম বুলি আৰু যিহেতু মোৰ মেথছতে আছিলে গতিকে মই নাম্বাৰ ভাল পাওঁ মই বেংকতে থাকি গলো আৰু পিকি মই মোৰতো শুনিব গ'লে ইটছ লটছ অফ চেঞ্জেছ বহুত চেঞ্জ কৰিছো প্ৰথমতে আহি অহাৰ আগতে নিফটৰ পৰা পাছ কৰি ফেশ্বন ডিজাইনিঙত মাষ্টাৰ্ছ কৰিলো বেছি দিন কাম নকৰিলো ইয়াক বিয়া কৰালো অমলান তাৰপিছত আহিলো বুজিছা ইউএছত আহিলো মই কবলৈ বিচাৰো এইখিনি কথা ইউএছত আহিলো ই তেতিয়া তাৰ একো নাই ইউএছত মানে গ্ৰীণ কাৰ্ড নাই আৰু চ' ই H1B আছে চ' মই H4 ভিজা তাৰ মানে স্পাউচ ভিজাত আহিলো স্পাউচ ভিজাত আহি পেলাই নিফটত ইমান পঢ়া শুনা কৰি তাৰপিছত আহিলো এতিয়া H4 কাম কৰিব নিদিয়ে তোমাৰ ইয়াতে US-ত H4 কাম কৰিব নিদিয়ে ঘৰত এতিয়া দিয়ে মই সেই 2001 আহিলো তেতিয়া কাম চাম কৰিব নিদিয়ে বুজিছা কাম কৰিব নিদিয়ে তেতিয়া মই ভাবিলো সদায় ঘৰত বহি মই ইমানখিনি পঢ়া শুনা কৰিলো হাতে বনাম নে আৰু সদায় ওলাই চোলাইও যাওঁ কিন্তু কামটো কৰিব নিদিয়ে কিন্তু মোৰ মানে নন এস্পিচ ফ্ৰেণ্ড বহুত চ' সেই গোৱানিজ মহাৰাষ্ট্ৰীয়ান সিহঁতে ক'লে যে তই ঘৰতে বহি থাকিবি কি কৰি থাক এই আমাৰ গুজৰাটী কমিউনিটি আছে আণ্ডাৰ দ্য টেবল কাম কৰিব পাৰিবি হা কেশ পইচা দিব ইডাৰ এটা হোটেলত কাম কৰিব পাৰ ৰিচেপশ্যনত হোটেলত নহ'লে বা ইয়াত কৰিব পাৰ মানে গ্ৰচাৰী ষ্টৰটো ৱেল এণ্ড গুড কেশ পইচা দিব আৰু কি বেয়া ন তাৰপিছত হোটেলত কাম কৰিলো দুদিনমান সেনেকে গ্ৰচাৰী ষ্টৰত কাম কৰিলো তাৰপিছত তাতে থাকিলো তাৰপিছত কেনেডা আহিলো কেনেডা আহি পেলাই ভিক্টৰিয়াত থাকিলো ভিক্টৰিয়াত তাৰপিছত মেক্স বুলি এখন ফেশ্বন ষ্টৰত তোমাৰ ভিজুৱেল ডিজাইনিং কৰিলো তাতে দোকানবিলাক যে সজাই চজাই সেইটো কৰিলো তাতে হেৰিও এছিষ্টেণ্ট মেনেজাৰো আছিলো তাৰপিছত সদায় সেই কালাৰ্ছ এইবিলাকত মানে ডিজাইনিং লাইনটোত খুব ভাল পাওঁ কাৰণে ইয়ে মোক আইডিয়াটো দিলে যে মানে তই ৱাই ডণ্ট ইউ বিকাম আ ৱেব ডিজাইনাৰ ৱেব ডেভেলপাৰ যোনে ৱেবছাইট বনায়
So তারপিছত মই টিকা আইটি ফালে মুভ কৰিলো টিকা মই কলেজত গলো কোর্স সোর্স কৰিলো পঢ়িলো শুনিলো তারপিছত ইতিয়া কিমান বছৰ 5 বছৰ 6 বছৰ 6 বছৰ হল মই ওয়েব ডিজাইনার আৰু পিকি পিকি ইজ দ্য ব্রেইন এণ্ড এভৰিথিং বিহাইণ্ড আমাৰ নতুন সুভেনিৰ বনালো আমাৰ ওয়েবসাইট ডিজাইন সো শি ইজ দ্য পারসন বিহাইণ্ড এভৰিথিং সো আমাৰ দ্য ফেস অফ আসাম অ্যাসোসিয়েশন ভ্যাঙ্কুভার Pinky has been working on that. The logo and the banner of Assam Convention. Very creative. I've always been like more mane creative line of jabo bisaisilo khodai. So instead of fashion designing to iman taniyate ako iman paisa lage ako 4-5 bochor course koribo lage mon nasile. So I kind of really this is a good alternative. Ye idea to dile. So I kind of okay that's a good alternative mon halu pao মই খালি সকলোকে এটা মানে প্ৰশ্ন সকলোকে সুধিব বিচাৰো কাৰণ আমি যেতিয়া এতিয়া মই যেতিয়া যেনেকে মিউজিকৰ লগত জড়িত বা মিউজিকৰ বেলেগ বেলেগ মিউজিকৰ মাজত বেলেগ বেলেগ ৱৰ্ল্ডছ আছে প্লেবেক বলিউড ভোজপুৰী ৱৰ্ল্ড আসাম ৱৰ্ল্ড বেংগলীজ আৰু তাৰ মাজতে ইণ্ডিপেণ্ডেণ্ট মিউজিক কালচাৰ য'ত যেনেকে ভূপেন হাজৰিকা দেৱ তেখেতে ইণ্ডিপেণ্ডেণ্ট মিউজিক কালচাৰ বুলি ক'ব লাগিব কাৰণ তেখেতে সমাজত কি দেখিছে তাক গীত আকাৰে লিখিছে আৰু গাইছে য'ত ফিল্মত এখন এটা পটভূমি থাকে এটা ষ্টৰী থাকে তাৰ মাজত চৰিত্ৰক আমি কণ্ঠ দি আনিছিলা তো তাতো কি কি ক'ত ফ'ক এতিয়া যেনেকে মই বেক ইন আসাম বা বিহাৰ ইউপিও বিশেষভাৱে জড়িত ফ'কৰ ইণ্টাৰনেশ্যনেল প্লেটফৰ্মত কি স্ক'প আছে ক'ত কি বডিবোৰ চেঞ্জ ষ্ট্ৰাকচাৰ চেঞ্জ হয় সেইটো মোৰ ৱৰ্ল্ডৰ অনুভৱ বাট আপোনালোকেও আপোনালোকৰ নিজৰ জেগাত অসমৰ পৰা ওলাই আহি ইয়াত কাম কৰাৰ টেকনিকেলিটিছবোৰ নিশ্চয় বেলেগ পাইছে জোহাৰ ইঞ্জিনিয়াৰিং পঢ়োতে বা আসাম ইঞ্জিনিয়াৰিং যতে নহওক আমাৰ মেমৰাইজিং এটা বস্তু থাকে মেমৰাইজ কৰাৰ আমাৰ মুখস্থ কৰা দেট ইজ হাউ উই ৰাইট এক্সাম ইয়াত বস্তুটো কি হয় ৱেন আই ফাৰ্ষ্ট কেম হিয়াৰ মোক ক'লে যে দিছ ইজ দ্য প্ৰব্লেম এনেকুৱা প্ৰব্লেম চলিউচনটো কি মানে ফৰ এক্সাম্পল এনে এটা কথা কওঁ ৱেষ্ট ৱাটাৰ ট্ৰিটমেণ্টৰ এটা বস্তু আছে দেৰ ইজ এ এৰিয়েটৰ ফেন এখন থাকে য'ত মিক্স কৰিব লাগে প্ৰশ্ন এটা সুধিলে ডিপ হলে কেন ইট ৱৰ্ক মই ভাবিলো কিয় নকৰিব ফেন আছে কিন্তু ইট ৱন্ট ৱৰ্ক বিকজ হোৱাট হেপেন চুৱেজত চুলি থাকে আৰু চুলিটোৱে গোটেই ফেনখন গাঁঠি লাগি যাব সেইকাৰণে তোমাৰ ডিপ শ্বেফ্ট হ'ব নোৱাৰে সেই ধৰণৰ টেকনিকেল মানে প্ৰেক্টিকেল যোনবিলাক চলিউচন সেই বস্তুবিলাক দে টিচ ইউ দ'জ থিংছ হাউ টু একচুৱেলি এপ্ৰ'চ এ প্ৰব্লেম ফ্ৰম understanding what a problem is and then coming up with a solution right? instead of knowing okay this is the formula you need to apply hey busu there is a big difference so enoba ke ba lagane hokolo ke bolbo bole ar bahut dikoli hoye jabo kintu mane moi janu je hokolo re nisor ki ba ki story ase so in general jodi moi mane ene kokudu hu je assam convention aru assam convention or joriyote back jodi ahomok suwa jay ahomor culture ahomor bikheke ahomor problems bur তো কেতিয়াবা লাগে নে যে আমি ইয়াতে বিৰাট বেছি ভালকে আছো ইয়াত বিৰাট বহু ক্ষেত্ৰত বহুত ভাল বস্তু দেখা পাইছো ইয়াত তো কেতিয়াবা মনে সেই বস্তুটো জ্বলে নে ইয়াত যে তাত বিৰাট চাফাৰিংছ আছে মই তাত জ্ঞানখিনি দি পেলাই মই তাতে চলভ কৰো ঠিক কথা এটা কৈছা কল্পনা এইটো মানে this rose every day in our hearts and mind every day ami etu kotha chinta kori akhomor karone akhomor jibla problems ase ami kenege solve koru par kar ami dekha pao jibla problems hoy tate jini ki are problems no hoy so hey kete ami kenege contribute koru par etu khodai amar murot kheli thake ei chinta dara etar apuni muk kichu homoy agote koi asila ji ahute je kenege amar tata da political system ase yatu ase of course but tatu nischoy bahut differences ase আমাৰ অসমৰ পৰা দুগৰাকী বিশেষ ব্যক্তিত্ব পলিটিকেল ব্যক্তিত্ব আহিছিলে মিনিষ্টাৰ্ছ ইনফেক্ট হয় আৰু আপোনালোকে মাতিছিলে তো সেইখিনি মই অলপ জনাব নেকি শ্বিয়ৰ জনাম মই এইটো আই থিংক দুবছৰ আগৰ কথা আমাৰ অসমৰ অসম গভৰ্ণমেণ্টৰ পৰা দুগৰাকী মন্ত্ৰী আহিছিলে টৰণ্টলৈকে আহিলে তেওঁলোকে ক'লে যে আমাৰ ভেংকুভাৰলৈকে আহিব চ' আমাৰ লগত লিখালিখি হ'ল আমাৰ লগত অলপমান কথা বতৰা হ'ল থ্ৰু দিয়াৰ এজেণ্ট বা প্ৰবাসী অসমীয়া বুলি এটা অৰ্গেনাইজেশ্যন আছে প্ৰবাসী অসমীয়া নহয় চৰি প্ৰবাসী তেওঁলোকৰ থ্ৰুইদি আমাৰ তাত ইমেইলছ আহিলে যে এই দুয়োগৰাকী মন্ত্ৰী আহিব ভেংকুভাৰত
So tumhake ki koribo para tetia ami hoile je this is a great platform for us ami tetia jugajug arambho korilo amar usor suburiya jibla city ase great platform like platform how? To develop to discuss how to develop tourism how to develop a business in Assam okay. because tetia ami ki korilo je bhabile je akhomor pra je dugakai mantri aibo amar Vancouver ba BC ba British Columbia Columbia Canada thaka business houses bilak aru amar political leaders bilak ami jogajog korilu ami jogajog koribe telokor pra ami astha palu je thik ase ami sob korim amar jindakon amar meeting kon hobo eta amak invite kora aru ami rokhi asu tomake onkale amak jonua je ami ami koribo khuju okhomor karone ami jeneke hok ami contribute koribo khuju ami okhomor bikhaya besike na janu kintu ei meeting kotha jori ami jani aru jikono পৃথিবীর যে কোনো জায়গাতে আমি যেটা দেখা পাওঁ যে যদি আমার কন্ট্রিবিউশন লাগে আমি আগবাড়ি যাম সো হে হিসাবে আমি কথা পাতিলো সবৰ লগত আমি ইয়াতে বিজনেস হাউসেস বিলাকত সেন্টার্স বিলাক আমি ইয়াতে এমপি বুলি কওঁ আমি এমপি হয় তাৰ সো তেওঁলোকৰ লগত কথা পাতিলো তেওঁলোক ৰেডি আছিলে কিন্তু আনফৰ্চুনেটলি আমি বহুত বাৰ তেওঁলোকৰ লিখালিখি মন্ত্ৰীগৰাকী তেওঁলোকৰ লগত পাৰ্চনেলি লিখালিখি কৰিলো যে আমি ইয়াতে ৰখি আছো আপোনাক কোন তাৰিখে আহিব কেতিয়া লগ পাব আপোনালোকৰ স্কেডিউলটো জনাওক আমাৰ ইফালে আমাৰ বিজনেচেচ বিলাক সব ৰেডি হৈ আছে আমাৰ পলিটিকেল লিডাৰ্ছ বিলাক ৰেডি হৈ আছে কিন্তু আমি একো সঁহাৰি নাপালো ফলত আমি লাষ্টত সেইটো পুৰা টোটেলি কেনচেল কৰিব লগা হ'ল আৰু আমাৰ খুব দুখ লাগিলে যে তেতিয়া তেওঁলোকৰ কাৰণ ইয়াতে যিবোৰ মানুহ বিজনেচেচ বিলাক বা ইয়াৰ যিবোৰ মানুহ আছে তেওঁলোকৰ এইটো চিষ্টেমো ৱৰ্কিং নহয় তেওঁলোকে ভেৰি প্ৰেক্টিকেল তেওঁলোকে খুব টাইম টাইমত মানে কামবিলাক যদি প্ৰম্পট হয় যে ডিলি ডেলিং কৰা টাইপৰ চিষ্টেম নহয় ইয়াতে সেইটোৰ কাৰণে আমি খুব দুখ পালো আশা কৰো যে আগত দিনবিলাকত আমি কিবা এটা কৰিব পাৰিম অসম গভৰ্ণমেণ্টৰ লগত আমি যোগাযোগ কৰি পেলাই ইয়াৰে যিবিলাক বিজনেচেছ আছে বা গভৰ্ণমেণ্ট আছে তেওঁলোকৰ লগত কথা পাতি পেলাই তেওঁলোকে কিয় সঁহাৰি নজনালে কি বুলি ভাবে আপুনি আমাৰ সহায়টো নজানিলে মানে কোনো এটা ৰিপ্লাই নাহে নাহো বুলিও নকলে মানে মানে আনফৰ্চুনেটলি একো ৰেছপঞ্চেই নকৰে মই ভাবো যে এইটো এটা চিষ্টেম এটা অলৰেডি আমি যেতিয়া এৰি আহিছিলো অসম তেতিয়াও অসম লিড বেক আছিলে এতিয়াও চাগে ইমান সাল সলনি হোৱা নাই আমাৰ যিটো গোটেই নৰ্থ আমেৰিকাৰ যিটো ভিউ আমি সেইটো বুলিয়ে ভাবো এতিয়াও যে এতিয়াও সেই যিটো লিড বেক গতিত যিটো অসম চলি আছে সেই গতিতে এতিয়াও চলি আছে গতিকে আমি আশা কৰোঁ যে অহা দিনবিলাকত আমি কাৰণ আমি ইয়াতে আছো আমাৰ আমি আমি সমৰ্পিত অসমৰ উন্নয়নৰ কাৰণে সো সেইকাৰণে আমি যি কৰিবলৈ আমি আগুৱাই যাম অকল আমি নহয় ইয়াতে যিমান অসমীয়া মানুহ আছে বহুত মানুহ আছে তেওঁলোকে সদায় মানে ৰেডি হৈ আছে যে অসমৰ কাৰণে কিবা এটা কৰিব পাৰিলে বিৰাট ভাল পাওঁ টকা পইচা বা আনফালেদি যিমানে যি কৰিব পাৰে তেওঁলোকে ৰেডি আছে আৰু মানে বস্তুটো কি আসাম কনভেনশ্যনৰ যোনটো কালচাৰেল প্লেটফৰ্ম যোনটো আছে নহয় আমাৰ অসমতো ডাইৰেক্টৰ অফ কালচাৰেল এফেয়াৰ্ছ অৰ্গেনাইজেশ্যন যোনটো অৰ্গেনাইজেশ্যন আছে মানে দেৰ শুড বি এ ৰিলেশ্যনশ্বিপ আৰু বিৰাট ভাল লাগিছে মইতো সফল বুলিয়ে কম সফল প্ৰচেষ্টা কৰা মই যিখিনি দেখিলো মইতো ফাৰ্ষ্ট টাইম আহিছো বাট তাৰ মাজতো কিছুমান মোৰো কিছুমান মোৰো এটা অবজাৰ্ভেঞ্চ আছে যে অবজাৰ্ভেশ্যন আছে যে যেনেকে অলপ আগতে স্বাস্থ্যই কৈ আছিলে নানাৰ নামৰ কথা স্বাস্থ্যই ক'লে যে কেনেকে দেউতাক ঢুকাওতে তাইৰ শ্ৰাদ্ধৰ দিনাখন বাৰ দিনৰ দিনাখন সৰুৰ পৰা নাগাৰা নাম শুনি মানে আমাৰ ছাবকনচিয়াছলি আমাক একচুৱেলি কালচাৰ বস্তুটো এটা ইনষ্টিটিউচন যোনটো দেখা পোৱা নাযায় কিন্তু মানে সি তুমি নাগাৰা নাম তেতিয়া নুশুনিলেও ভাল নাপালেও এতিয়া হঠাৎ মনত পৰিছিল দেউতা যেতিয়া হঠাৎ নোহোৱা হৈ গ'ল দেউতা ঢুকোৱাৰ সময়ত যেতিয়া 12 দিনৰ দিনাখন প্ৰথম যেতিয়া নাগাৰা নামটো বজালে আই থিংক ইট টাচড মি সামহাও কিবা এটা কানেকশ্যন কিবা এটা হল মই এনেকুৱা নহয় যে সৰুৰ পৰা বহুত শুনি শুনি ডাঙৰ হৈছো নাগাৰা নাম কিন্তু কিবা এটা ছাবকনচিয়াছ মাইণ্ডত ডেফিনেটলি আছিলে নহয় কিবা এটা হৈ আছিল চাগে নিজে গম নোপোৱাকে হৈ আছিলে সো সেই বস্তুটোৱে বহুতখিনি টাচ কৰিলে ডেফিনেটলি আই ৱাজ ভেৰি ইমোশনেল মই এটা কথা ক'বলৈ খুজিম যে আসাম কনভেনশ্যনৰ জৰিয়তে আমি বহুতখিনি কাম কৰিব পাৰোঁ
Assam cultural director of cultural affairs or logot ami jitu jogajog koru budget aro kotha thake budget amar budget to khube himito mo bisaro nagara namor nista jene ke onusthan tini dini ase ta daily 1 ghonta folk and culture main eta tumi nagara nam eban dalor group na lage ami ta stop koribo janibo lagibo amak jiman minimum hoy jene ke edin nagara nam dekhala belebo nai nijok tumi to dekhi aisu amar pisor projonmo tumalokor pisor projonmo nagara nam tuhi dekha nai দেখিছে যদিও মানে এইটো নাজানে এইটো যে নাগাৰা নাম সেইটো কনসেপ্টই নাই মই সেইটো মোৰ তেনেকুৱা লাগিল মোৰ ছোৱালীয়ে এইটো দেখিছে কিন্তু সেইটো কমাৰ টাইম বহুত সৰু কনসেপ্টটো নাই এইটো বস্তু আমাৰ গভৰ্ণমেণ্ট অফ আসামে এনেকে হেল্প কৰিব পাৰে যে আমাৰ ধুলিয়া পেপা আমাৰ যিটো আসল অৰিজিনেল আমাৰ অসমীয়া বস্তু 100% গগনা পগলা বস্তু আছে সেইবোৰ বস্তু সেই তেওঁলোকক যেনে পঠিয়াব পাৰে আমাৰ আমি ইয়াৰ পৰা তেওঁলোকক কণ্টেক্ট কৰা এটা সাংঘাতিক কথা হৈ যায় অসম গভৰ্ণমেণ্টৰ যেনেকৈ আই চি চি এম্পেনেল আৰ্টিষ্ট থাকে অসম গভৰ্ণমেণ্টৰ ডিৰেক্টৰ কালচাৰ এফেয়াৰ্ছ ট্ৰিটি এনেকুৱা এটা এম্পেনেল হেৰি এটা কৰিব লাগে আৰু প্ৰত্যেকতে এটা ব্ৰিজ এটা হ'ব লাগে যে আসাম কনভেনশ্যন আমাৰ এই আজি যি আমি কথা এটা কথোপকথন যিটো আলোচনা কৰি আছো এই কথা যদি দূৰলৈ যায় সেইটো কাৰণে এই কথাবোৰ মোৰ মতে কনষ্ট্ৰাকটিভ আৰু বিৰাট প্ৰগ্ৰেছিভ কথা আমি পাতি আছো চ' সেনেকুৱা হওক আৰু মই এতিয়া আহি গৈছো ভাস্কৰ ওচৰলৈ ভাস্কৰক প্ৰথমতেতো মই ধন্যবাদ জনাব লাগিব আচলতে কাৰণ সেইদিনাখন গাই থাকোঁতে মঞ্চত মই যিহেতু ট্ৰেকছত আছিলোঁ এটা সময়ত মইতো কৈছো আৰু কি গাম মোৰ ট্ৰেকছ নাই মানে চেচ এতিয়া আৰু তাৰপিছত মানুহে ক'লে এনেই গাই থাকা লাষ্টত এনেকুৱা লাগিল যে নাও যেনেকে বিয়া ঘৰত কেনেকুৱা হয় সময়খিনি অতিবাহিত কৰিবৰ কাৰণে তেনেকুৱা এটা পৰিৱেশ সেই সময়ত মই সুধিছিলো যে অম্বুবাচী মেলা কেইদিনমান আগত গ'ল আৰু অম্বুবাচী মেলাক আজি যেনেকে মই চাওঁ সৰুতে ময়ো বুজি পোৱা নাই মা কামাখ্যাৰ মহত্ব বা একাউণ্ট শক্তিপীঠ আছে এইবোৰ নাজানো বাট আজি যেতিয়া মই অম্বুবাচীক আজি মই মেচিয়ৰ এগৰাকী মহিলা আৰু আজি যেতিয়া অম্বুবাচী মেলাক চাওঁ মোৰ এনেকুৱা লাগে যেন অম্বুবাচী মেলা ইজ অল এবাউট প্ৰকৃতিৰ ফাৰ্টিলিটিৰ উৎসৱ মেনষ্ট্ৰুৱেশ্যনৰ কথা আমাক সৰুৰ পৰা সংস্কাৰ শিকাইছে যেন মানে যেনেকে মই ভাবো হুইস্পাৰ ইজ আ ৰং নেম মানে মই ক'ব নোখো যে ডাঙৰ কথা হৈ দিব বাট আই থিংক ইট দেৰ ইজ নাথিং টু বি লাইক হুইস্পাৰ যেতিয়া মোৰ প্ৰত্যেক মাহত যেতিয়া মোৰ জীৱনত সেই মেনষ্ট্ৰুৱেশ্যনৰ থ্ৰুৰে মই যাব লাগে আমাৰ মহিলাসকল আছে আৰু মই ভাবো যে আমাৰ উত্তৰ পুৰুষক আমাৰ গৰ্ভৰ দ্বাৰা আহিছে তো মা কামাখ্যা কি মা কামাখ্যাৰ ভিতৰৰ গোটেইখিনি মা সতীৰ যোনি অংশ তাক পৰা বুলি কয় আৰু সেইটো গৰ্ভগৃহ তো আৰু তাৰ উৎসৱ তিনিদিন দৰ্জা বন্ধ কৰি থোৱা যায় যেনেকে মেনষ্ট্ৰুৱেশ্যন হয় সাংকেতিকভাৱে চ' মই হঠাৎ সুধিলো যে তুলনি বিয়াটো সকলোতে পাতা নাযায় চাউথ ইণ্ডিয়াত ক'ৰবাত হয় বাট আমাৰ অসমত কিন্তু হয় আমাৰ সকলোৰে তুলনি বিয়া বিৰাট ধুনীয়াকে নিয়ম নীতি অনুসাৰে হেৰি কৰা হৈছে তো মই হঠাৎ সুধিলো যে তুলনি বিয়াৰ গীত আছে নেকি ভৱানী দেৱী তেখেতৰ ঘৰত বাল্য বিধৱা এগৰাকী পেহী আছিলে আমাৰ পেহী আইতা পেহী আইতা আয়তী আছিলে গোটেই গাঁৱৰ আয়তী আৰু সেই আয়তীয়ে বিভিন্ন ধৰণৰ নতুন হেৰি মানে তুলনি বিয়া সকলোবোৰ অনুষ্ঠানৰ গাঁৱৰ অনুষ্ঠানত তেখেতে মানে গীতবোৰ দিছিলে আৰু তেখেতৰ জীৱনৰ শেষৰ কালত মায়ে সেই গীতবোৰ মানে সংগ্ৰহ কৰিলে সংগ্ৰহ কৰিলে এখন পুথি হিচাপে প্ৰকাশ কৰি উলিয়াই ৰাখিছে কিন্তু সেই পুথি আকাৰে থাকি গ'ল প্ৰকাশ কৰিলে হ'ল খুব ভাল কাম কৰিলে মায়ে পুথি আকাৰে থাকি গ'ল তাৰপিছত ক'ত কোনোতো সেইবিলাক গ্ৰহণ নকৰে সেইবিলাক ক'তো মানে প্ৰচাৰ নহ'ল তাৰপিছত কিন্তু তুমি যেতিয়া সুধিলা তুলনি বিয়াৰ গীত আছে নেকি অবভিয়াছলি নৰ্থ আমেৰিকাত এই প্ৰথাটো বুদ্ধিজীৱী দেখা পাইছো মই যেতিয়া মোৰ মই যি ধৰণৰ গীতেৰে আৰম্ভ কৰিছো মই মুক্তিতন স্প্ৰিয় গাইছো বা কিছুমান সংস্কৃত শ্লোক গাইছো আৰু যি ধৰণৰ মই হঠাৎ মই এটা ৰেছপঞ্চ পাম বুলি জানো বাট সেই ধৰণৰ ভবা নাছিলো মই যেনেকে এটা এটা বৌদ্ধিক তত্ত্ব এটা মই ৰাইজৰ মাজত দেখা পালো সেইদিনাখন আৰু মই ভাবিলো যে হব পাৰে এখন নৰ্থ আমেৰিকা বাট সন্মুখত কোন বহি আছে ডেট মেটাৰ্ছ আৰু তেওঁ মই ভাবিলো যে এই প্ৰশ্নটো এইটো মই সুধিব পাৰো কিজানি কাৰোবাৰ পৰা কিবা ওলাই তাৰ পিছত কিন্তু ওলালেই ন আজি ফাইনেলি মোক তুমি সেই পুথিখন দিছা কিতাপখন দিছা আৰু গুৱাহাটী গৈ পেলাই মই মাকো লগ ধৰিব যাম আৰু মই তুমি নাজানা মই কিমান পেচনেট কাৰণ মই বস্তুটোক এটা ৰিজনেল তত্ত্ব হিচাপে নাচাওঁ মোৰ কাৰণে ফ'ক ইজ ৰুট মিউজিক এণ্ড দেট ইজ ৱৰ্ল্ড মিউজিক আৰু তুলনি বিয়া গীত মিনছ
menstruation or gate gutte sage bisote birol mur mote ase jodi lukai ase aru have jodi tat ahome eta participation india jodi represent kore je menstruation or gate india assame represent korise aru he gora ki bishek artist moy hom mur kane etu sartho thik ase to moy etu mane ki boli kom etu lalach mur gane eta moy goi pela kenake kam tu start korim moy tat lo birat bisi excited hoy asu so tumak aru ebar dhonnobad moy gom paisu প্ৰশ্নটো হয়তো বাস্তৱিক নাছিল সেই সময়ত কিন্তু somehow it was related ন ভগৱানে তোমাক হয়তো কিবা এটা মেছেজ এটা প্ৰেৰণ কৰিছে উত্তৰটো পাব আছিল যে কিবা এটা তুমি উত্তৰটো ইয়াতে পাবা তুমি সুধা প্ৰশ্নটো কাৰণ নৰ্থ আমেৰিকাৰ আসাম কনভেনশ্যনত আহি তুমি সেই প্ৰশ্নটো সুধাটো এটা বাস্তৱিক প্ৰশ্ন নহয় আহি ৰাতি লগে লগে মই মাক ফোন কৰিছো মায়ে কৈছে তাতে আছে তুলনী বিয়া বুলি আৰু মোৰ তাত কপি এটা আছিলে মানে উজনি নামনিৰ কথা বা কোনো মই বিভেদ আমি ৰাখি পেলাই কেতিয়াও কথা নাপাতো কিন্তু মঞ্চত মই সদায় নামনি অসমৰ কথা মই পাতো নাপাতা নহয় কাৰণ কব গলেতো ইয়াক অসম বুলিও কথা পাতিব দৰকাৰ নাই আমি ইণ্ডিয়া বাট তথাপিও আসাম কনভেনশ্যন কিয় হৈছে তাত নেগেটিভ কোনো কথা নাই ইণ্ডিয়াৰ বিভেদ কৰা নাই বাট নিজক কালচাৰক নিজক নিজৰ আইডেণ্টিটিক প্ৰেম কৰা আছে ঠিক সেইধৰণে নামনি অসম আৰু উজনি অসম অসমত ইয়াততো একদমেই নাই বাট অসমতো এতিয়া নাথাকিলেও সৰুৰে পৰা মই যিহেতু নামনি অসমৰ হয় গুৱাহাটীতে ডাঙৰ দীঘল হৈছো বাট বৰপেটাৰ মানুহদহত বৰপেটা সৰভোগ অঞ্চলৰ তাত আণ্ডাৰ কাৰেণ্ট এটা কিন্তু আছে সেইটো আমাৰ নামনি অসমৰ ৰাইজক সুধিলে গম পাবা কিন্তু উত্তৰ তোমালোকে গম নাপাবা তোমালোক নিশ্চয় উজনিৰ ফালে ৰ'ব হ'ব কেইটামান ফেক্টৰ আছে যেনেকে মই সুধিছিলো প্ৰতিমা পাণ্ডে বৰুৱা বাইদেউক মাতিছে নেকি কেতিয়াবা তাত মানে মই একো নকাৰাত্মকভাৱে সোধা নাই মানে এইটো ভাবো যে মই এইটো জানো যে মানে চৰি কৈ লৈছো সকলোকে কিন্তু মানে কি কৰিম কিছুমান বস্তু চকুত যেনেকে মেইন ৰোড বুৰিলা আমাৰ অসমত যেনেকে নামাকৰণ কৰিছে ভাৰতীয় জনতা পাৰ্টি অহাৰ পিছত এটা বস্তু ভাল হৈছে যোনটো কালচাৰেল আইডেণ্টিটি মই ভাবো আমাৰ সাংস্কৃতিক পৰিচয় কি যদি বিশেষকে নিউ জেনেৰেশ্যনৰ আগত যদি মই কব লাগে মই ঠিক অষ্ট্ৰেলিয়া যোৱাৰ আগতে সেই কথাটো অনুভৱ কৰিছিলো যে মই অষ্ট্ৰেলিয়াত যেতিয়া যাম মই যেতিয়া তাত মঞ্চত থিয় হম মই ক'ত এক্সক্লুচিভ মই তাতে ইংলিছ গাই কৈ পেলাইতো লাভ নাই সকলো পাৰংগ মই ক'ত এক্সক্লুচিভ তো তাত আহে মোৰ সাংস্কৃতিক পৰিচয়টো কি মই কি পিন্ধি আছো মই কি গাইছো তো মোৰ সাংস্কৃতিক পৰিচয়টো মোৰ কাৰণে বিৰাট ডাঙৰ কাৰণ মোৰ সাংস্কৃতিক পৰিচয়টোহে তেওঁলোকে শুনিব কাৰণ সেইটো তেওঁলোকৰ তাত নাই আৰু যোনটো তাত নাই ডেট মিনছ মই ডাঙৰ চেলাৰ তেওঁলোক বায়াৰ আছো যদি মই মানে বিজনেছ সেইটো সাংস্কৃতিক পৰিচয় তো অসমত যেনেকে কলাগুৰু বিষ্ণু ৰাভা তেওঁলোকটো বিৰাট আমাৰ অসমীয়া জাতীয় হেৰিৰ পৰিচয় বাট খগেন মহন্ত ডাঙৰীয়াৰ পৰা আকৌ আমাৰ ভূপেন হাজৰিকা দেৱ তেওঁলোকক কিন্তু মেইন ৰোডবোৰ দিয়া হৈছে নামাকৰণ কৰোঁতে তোমালোকে নেক্সট টাইম যেতিয়া যাবা নিজে চাবা আৰু আমাৰ ৰূপিন নগৰৰ পৰা ওলাই পেলাই যেতিয়া আমি চুপাৰ মাৰ্কেটৰ ফালে আহো ঠিক লেফ্ট চাইডে এটা সৰু গলিত প্ৰতিমা পাণ্ডে বৰুৱা এটা মেইন ৰোড নহয় তো এই কথাটো মোৰ কাৰণে কিয় ইম্পৰ্টেণ্ট তাৰমানে এই কথাটো সেই ৰাস্তাটোত নাই এই কথাবোৰ যোনে ডিচাইড কৰিছে তেওঁৰ মানসিক চিন্তাধাৰা এইটো বুজি পাইছানে কথাটো তো মই মহিলা হিচাপে মই আজি মঞ্চত যে আছো মহিলা হিচাপে মই বেলেগ পুৰুষ আৰ্টিষ্ট এজনে যদি 50% কষ্ট কৰি তাত আহি পাইছে মই কিন্তু 80% কষ্ট কৰিব লাগিব তাত আহি পাবৰ কাৰণে এইটো পুৰুষে না বুলি ক'লেও তোমালোকে নিজে কাম কৰিছা তাতো পঢ়িছা ইয়াতো আছা একদম আছে এতিয়া আমাৰ অফিচতে হিউজ মানে এইটো জেণ্ডাৰ ইনইকুৱালিটিটো তোমাৰ
আইটিতে তোমাৰ একেই মই ই লৰা মই ছোৱালী বাট একেই পজিচনত আছো ইয়াত ডেফিনেটলি অকণমান বেছি ঠিক আছে তোমাৰ ৰঙিয়া ৰঙিয়াৰ ছোৱালীগৰাকী ৰঙিয়াৰ কথা মই তালে কৈ আছো বাৰু ৰঙিয়া মানে মই নামনি অসম সাংঘাৰা মানে বুজাইছো তো তুমি ডাঙৰ হৈছা ৰঙিয়া তো মই ভাবো তাতো এটা ষ্ট্ৰাগল আছে উজনি নামনিৰ মাজে সেইটো এতিয়া হেৰাই গৈছে লাহে লাহে বহুত কম বাট তথাপিও এটা ঢেকেৰী শব্দ এটা আছে মই কিন্তু ঢেকেৰী শব্দটোক আজিকালি মই নিজে মোৰ মূৰত মানে তাজ বনাই লৈছো যে ইয়াছ মই বৰপেটীয়া ঢেকেৰী অংকীয়া বনাই বলি আগে বলিয়ে তো মই এইটো কৰি লৈছো তো তোমাৰ মই যাত্ৰাটো অলপ শুনিব বিচাৰো নামনিৰ মানে সেই আংগেলটোত যাব খুজিছো সেনেকুৱা কিবা তোমাৰ সৰুকালৰ পৰা গুৱাহাটী মানে ৰঙাৰ পৰা ওলাওঁতে কি কি ফেচ কৰিছা নকৰিছা আচলতে মই চাগে কৰা নাই কাৰণ মোৰ জন্ম গুৱাহাটীত মই ডাঙৰ হৈছো গুৱাহাটীত মই আচলতে ৰঙিয়াত যাবলগীয়া হৈছিলে কাৰণ মোৰ দেউতাই স্কুল এখন পাতিছিলে আৰু যেতিয়া ছোৱালী স্কুল পাতিছিলে কাৰণ ছোৱালী এডুকেশ্যনটো তাতে ল'ৰাৰ লগত যাব নিদিছিলে বুলি তাৰপিছত এঘৰ মানুহত গৈ পেলাই যেতিয়া কৈছিলে ছোৱালীৰ স্কুল মানে গাৰ্লছ হাই স্কুল পাতিছিলে ল'ৰাৰ লগত ছোৱালীক যাব নিদিছিলে মানে বহুত ঘৰৰ মানুহে মানে ল'ৰাৰ লগত মিক্স আপ হ'ব বুলি দিয়া নাছিল সমাজে দিয়া মানে ঘৰৰ দেউতাকে মাকে বেছি যাব নিদিয়ে দেউতা মানে গৈ পেলাই যেতিয়া ক'লে যে আপোনাৰ ছোৱালীক এইখন স্কুললৈ পঢ়াওক কাৰণ যদি ল'ৰাৰ লগত পঢ়াব নিবিচাৰে ইয়াতে পঢ়াওক তেতিয়া ক'লে যে আপুনি যে মোৰ ছোৱালীক খুজিব আহিছে আপোনাৰ ছোৱালীক পঢ়াব যাব তাৰপিছত দেউতাক কৈছে মই পঢ়াম আৰু সেইকাৰণে মই গৈ পেলাই তাত পঢ়িবলগীয়া গতিকে উজনি নামনি বুলি মোৰ ইমান ডিফাৰেঞ্চ হোৱা নাছিলে বা মোষ্টলি আচলতে হোষ্টেলত দেখিছিলো যেতিয়া মই হোষ্টেলত আছিলো মানে লেংগুৱেজতে আহি যায় মানে ডিফাৰেঞ্চটো সেইটোত মোৰ অহা নাছিল আমাৰ এইফালেও কব লাগিব যেনেকে নাজানো ভাস্কৰে কি কব এই ক্ষেত্ৰত মানে মই ভাবো যেনেকে খুখাৰ মই কথা কওঁ এতিয়া যেনেকে ব্ৰহ্মা আদি কৰি উজনিৰ ফালৰ পৰা ব্ৰহ্মাদি কৰি জীৱ জগত ৰাম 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 মায়া হৈ জমা যে আছয় ঘুমতি যায় এইটো সুৰ আৰু এইটো সুৰে সকলোৱে শুনি আহিছে মানে অসমত কাৰণ অসমত উজনিৰ ফালৰ পৰা এই সুৰটো উলিয়াই দিয়া হৈছে বা শুনিছে বাট নামনিৰ ফালে কি হ'ল মাক মই মিলিলো ব্ৰহ্মাদি কৰি জীৱ জগত ৰাম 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 মায়া হজ মাজে আছয় ঘুমতি যায় মই মাক সৰুৰ পৰা পুথিভঁৰাল শুনিছো এনেকে কিন্তু এই সুৰটো মই যেতিয়া ইণ্টাৰনেটত ঠিক 2012 মানৰ পৰা মই ভাবিলো যে মই অসমত মই কাম কৰিম আৰু বহুতো কাম কৰিছো গাইছো বা তেতিয়া মই ভালকে কাম কৰিম মই যেতিয়া এই সুৰটো বিচাৰিছো মই ক'তো পোৱা নাই ডেট মিনচ এই সুৰটোৰ বিষয়ে গোটেই অসম বা উজনি অসম অনভিজ্ঞ নাজানে বাট ডেট ডাজেণ্ট মিন আজি যদি মই ঘানা বা ক'ৰবাৰ যিকোনো নাইজেৰিয়া বা ক'ৰবাৰ আমাৰ গোৱালপাৰা কোনোবা ভিতৰৰ অঞ্চল সেইটো আফ্ৰিকাৰ মানুহ নাজানিব পাৰে ময়ো নাজানিব দেট ডাজেণ্ট মিন সেইটো এক্সিষ্ট নকৰে হয়নে নহয় কিন্তু এই প্ৰজেক্টটোত চেক্ৰেট স্ক্ৰিপচাৰ্ছ অফ মণিকূটত যেতিয়া মই মাৰোঁ মই ভাবিলো যে ইয়াত মই ব্ৰজা বুলি ঘোষা বু ক্লাছিকেল নে ফক আই ডোণ্ট ন' বাট মই মোৰ মাৰ পৰা কি শিকিলো মাৰ পৰা এগৰাকী জীয়ৰীয়ে কি পালে সেইখিনি মই গাব খুজিছো তাত মই একো হেৰি যোৱা নাছিলো
কিন্তু বহুত ট্রল হয়েছে এটা সেকশনে, তারমানে ট্রলিং হয়েছে যে মানে ভুল নাম বোকাকে গোয়া হয়েছে, এইটু করা হয়েছে, এইটু করা হয়েছে। আর মানে নেগেটিভ ট্রলিং খিনিও মানে বিরাট ভালকে মানে মানে গ্রহণ করো, বা তার পিছফালের উদ্দেশ্যটো, প্রশ্নের উদ্দেশ্যটো মানে সদায় চাব চেষ্টা করো। কারণ প্রশ্নের কিছু সময় যেটা মূল বিহারত যে এবার মূল পুতলিকা জনাইছিল, মানে প্রথমবার কান্দিছিল, বিকজ আই ওয়াজ ইনোসেন্ট মানে ইমোশনেল হয়ে গেছিল। বা পিছত পলিটিক্স যেটা বুঝব আরম্ভ করলো যে লাইফটো এনেকা নয় যেন আমি ভাবো, ইমান সহজ সরল মানুষও নয়। তারপর গম পালো যে কেজনমান মানুষে এগারী কোনোবা কাকু মহিলা গৈ পেলাই বিহার এপিত স্থান লওয়াটো বহুতর হজম হয়, তা সাধারণ রাইজ মূল আছে, বা কেগারী মানুষ বৌদ্ধিক মানুষে যুনে বেশিরভাগ ঝোলা টানি পেলে ঘুরে ফুরে নিজের সাহিত্যিক দরকায়, তো তেওঁলোকৰ কারণে মানে মই থ্রেড টাইপ হলো। সো সেই কারণে এইবোর বেলে কথা, মুঠতে এনেকুৱা ধরনের ঘটনাও আছে। তো মই এই ঘোষার যে সুরের পার্থক্য উজনি নামনি বা এনেকুৱা বহুত আছে কথা ভিতর, তো বহুতে মোক এইটো ট্রল করে উজনি, এইটো বস্তু উজনি নামনিয়ে হয়, যোনটো বস্তু এইটো উজনি নামনিৰে সুরের ডিফারেন্স। বা নামনির মই মানুহ মানে আর্টিস্ট বিলাককো কব খুঁজো যে নিজের ভাষা নিজের যোনটো ঢেকিয়াই ভাষা তাকো বিরাট গৌরবের লো পেলে চলিব লাগে, দ্যাট ইজ ইনটেঞ্জিবল। মই যদি ইনটেঞ্জিবল অরেল লিটারেচার বলে কব পারি, অরেল লিটারেচারক ডকুমেন্ট করা নহয় যেনেকে বহু গোটে বিশ্বত আজি ইউনেস্কোই টেঞ্জিবল কালচার আর ইনটেঞ্জিবল কালচার দুটাকে সমান প্রাধান্য দিছে, প্রত্যেকটো মাতৃভাষা যার লিপিও নাই সেটুকু সমানে বলে কৈছে। সো আই থিঙ্ক মানে নামনি আমার হেরির মাজতো শিল্পী সকলরও বা সকলো দিকতে মই কম, কিছু কিছু জায়গাত হয়তো এটা হেৰি আছে মানে মানে এটা কি বুলি কম পিছুৱাই থকাৰ এটা মানে নিজকে এইটো কৈ কিন্তু বহুত অসন্তুষ্টি লাভ কৰে, এই মোক ডমিনেট কৰি দিলে মই লোৱাৰ আছাম, বাট সেইটো কৈ পেলাই বহুতে সান্তনা কিবা লৈ থাকে। আই থিংক সেইটো এটা আছে, তো সেই ধৰণে নাই যদিও যেনেকে মই আচৰিত হলো যে জেন্ডার ইন ইকুয়ালিটির কথা যেটা কলা যে কানাডা আছে, মই হেতু এইবোৰ দিশত এম্পাৱাৰমেণ্টটো বহুত বেছি, সাইড প্ৰজেক্টছ বিলাক বহুত চলি থাকে যে উইমেন এম্পাৱাৰমেণ্টৰ কাৰণে কি কৰিব পাৰি। ইভেন আমাৰ অৰ্গেনাইজেচনে ইটছ এ ক্ৰাউন কৰ্পৰেচন গভৰ্ণমেণ্ট অৰ্গেনাইজেচন হয় ন, যেতিয়া ৰিয়েলাইজ কৰিলে থ্ৰু চাৰ্ভে বা কিবা এটা যে এক্সিকিউটিভ হায়াৰ লেভেলছত মানে সিমান পাৰ্চেণ্টেজত মহিলা নাই, ইনিচিয়েটিভ লগে লগে লোৱা ষ্টাৰ্ট কৰি দিলে একদম মানে এক্সেক্টলি সেইটো বস্তু প্ৰোএক্টিভটো বহুত বেছি। পলিটিকেল ফিল্ডত কিমান মহিলা আছে হলিউডতে যদি চাও, হলিউডৰ যিমান কেইটা বেষ্ট এক্ট্ৰেছ আছে they will never make this kind of money, the top actors. বহুত আছে, কারণ মই যিমান আর মই সদায় প্রাইভেট ইন্ডাস্ট্রিতে কাম করলো, ইউ প্রাইভেট ইন্ডাস্ট্রিতে ভাস্কর, সো মোস্টলি মোর লাগে মই নাজানো গভর্নমেন্ট ইন্ডাস্ট্রিতে কেনেকুৱা, কিন্তু মই কিন্তু মানে নিজে দেখিছো আর নিজের মোর ভাল ভাল বন্ধু মানে বহুত বহুত ইতিয়াও মানে বহুত এয়া করে থাকে, মানে আজি মই একদম নাম লৈ কব পাৰো তাৰমানে কোম্পানীজ বিলাকৰ যে এইটো কোম্পানীয়ে মোৰ বন্ধু এটাক ইমানখিনি দুটা একে এটা লৰা এটা ছোৱালী দুইটাই ইণ্টাৰভিউ দিছে সেইটো কোম্পানীৰ কাৰণে, চ' লৰাটোৱে তোমাৰ তাক যেতিয়া ইণ্টাৰভিউ দিছে তাক 20,000-30,000 more than the female, than the women. Wow, even today. So even today, way fair. Yeah. Our government sector is definitely a big no-no. আপনি সকল উইমেন বলে ইয়াত আরো কিছুমান ইস্যুস থাকে, মাইনরিটি ইস্যুস কিছুমান থাকে, ইনক্লুসিভনেস তো বহুত বেশিকই থাকে, কারণে গভর্নমেন্ট সেক্টর স্পেশালি দেখাব লাগে। তুমি যদি এটা আমার মিনিস্ট্রি লেভেলতে চা, হাই লেভেল মিনিস্ট্রি লেভেলতে যদি চা, পাঞ্জাবী পর আদি করে তুমি গোটেখিনি মানুষ পাবা তাতে, অকল যে এনেকুৱা যে কেনেডিয়ান মানুষ কিনি আছে বা ইয়ারে বর্ণ এন্ড ব্রদার বগা খিনি আছে সেটো নহয়, ইটস ভেরি ইনক্লুসিভ, এই মানে বস্তুবিলাক আগতেই কিছুমান রিসার্চ করে, কিন্তু এজ পিঙ্কি সেড লাইক ইটস ভেরি পসিবল যে প্রাইভেট সেক্টর এটু স্টিল এক্সিস্ট করে, কিন্তু ইট ডাজ প্রাইভেট সেক্টর রেশিয়াল এটু নাই, রেশিয়াল রেশিয়াল মানে বায়াস নাই,
because minorities black so uporlo anibole so ekane mane kintu we can say obviously know about the US kisman jagar canada ase ami janam ode vancouver ba british columbia nai কিন্তু আমি অকমান বর্ডার পার হলে এলবার্টাত আমি শুনা পাওঁ যে কিন্তু এটা কথা হয় এট দ্য সেম টাইম অসমৰ প্ৰতি আমাৰ যোনটো গৌৰৱ যোনটো আছে দ্য প্ৰাইড দ্যাট উই হেভ বিং অসমিজ Canada is also a really great country. It's a country that respects multiculturalism. Thank you. Because যোনটোৰ কি বুলি কওঁ মই যদি ফিল্মী ভাষাত কওঁ মই মানে কওঁ মঞ্চটো মই কওঁ যে মানে ভোজপুৰি আৰু বিহাৰ কা মানে নমক খায় আপোনালোকেও এই মাটিক আসাম কনভেনশনৰ মানে মই আহিব বিচাৰিম যে আপোনালোকে একচেপ্ট আহে গৈ পেলাই একচুৱেলি বিশ্বক চাই পেলাই যোনটো আপোনালোকে নিজৰ নিজৰ কৰ্মত যি যি অনুভৱ কৰিছে সেই অনুভৱ খিনি আসাম কনভেনশনৰ জৰিয়তে আৰু কি কি কৰিব পাৰি নিশ্চয় সকলোৱে ভাবি আছে সকলোৱে ভাবে সদায় আৰু মই আশা ৰাখিছো ময়ো ইয়াত ইনভলভ হব খোজো ইনফেক্ট মানে অকল আৰ্টিষ্ট হিচাপে নহয় এজ এ মানে এছমিছ এজ এ থিংকাৰ মানে সেই হিচাপে যদি মই কিবাকে আহিব পাৰো আই আই এম নট মানে মই কেনেডাৰ নহয় বা নৰ্থ আমেৰিকান নহয় আজি কথা পতাৰ উদ্দেশ্যটো সেইটো যে সকলো যোনে যোনে চাই আছে বহুত মানুহে আমাৰ লগত থ্ৰু আজি কেমেৰা থ্ৰু চেনেল আমি কণ্টেক্টত থাকো ন আমি যাক চিনিও নাপাওঁ বাট আমি অসমীয়া সেই সূত্ৰে আমি জড়িত সকলোৱে লিখক সকলোৱে কণ্টেক্ট কৰক আৰু এজনে আনজনক হেল্প কৰি আমাৰ নিজৰ কমিউনিটিক আমি কেনেকে আগুৱাই লৈ যাব পাৰো সকলোৱে কৰিব বিচাৰে আৰু তাক প্ৰেক্টিকেলি বাস্তৱত কেনেকে ৰূপান্তৰিত কৰিব পাৰো তাৰ কাৰণে প্লিজ আপোনালোকে লিখিব মই জানো আৰু আমি পাতিবলৈকে বহুত লম্বা হৈ যাব গতিকে ভেংকুভাৰৰ পৰা মই এতিয়া বিদায় লৈছো মই নেক্সট অসম গৈ লগ পাম নেক্সট এতিয়া কথা পাতিম অসমৰ পৰা কথা পাতিম আৰু কিবা ক'ব লগা আছে মই পাৰ্থিৱ কৈছো জাষ্ট ৱান্টেড টু থেংক দা মেন বিহাইণ্ড দা কেমেৰা দা আনসাং হিৰো থেংক ইউ থেংক ফৰ দিছ আৰু এইটো এইটো ক'ব খোজো যে এইটো এটা নতুন ৰিলেশ্যনশ্বিপ আমাৰ হৈছে কল্পনাৰ লগত এইটো আমি উইল ট্ৰাই টু ফুলি এক্সপ্লয়েট দিছ ৰিলেশ্যনশ্বিপ টু ফৰৱাৰ্ড দা ইণ্টাৰেষ্ট অফ আসাম ইন দা গ্লোবেল প্লেটফৰ্ম Thank you, Kalpana. Thanks for Thank you, Kalpana. Thank you, Marek.